প্ৰতিদিনে নতুন কাম, এটা নতুন ডিজাইন, নতুন দায়িত্ব। নিখুঁত কাটিং, কঠিন ফিটিং, প্ৰত্যাহ্বান যি আপোনাক আগুৱাই নিয়ে। কোনো তাঁৰ নোহোৱাকৈ, বাধা নোহোৱাকৈ। প্ৰতিটো ফুটাত নিখুঁত ফিট, প্ৰতিটো গাঁঠি শক্তিশালী। কেতিয়াও বন্ধ নোহোৱা কাম। কৰ্মশালা বা ঘৰুৱা স্থান, এটা সঁজুলি, একাধিক কাম। উইন্ডো ফ্ৰেম হওক, পাইপ ফিক্সিং হওক, বা এক সহজ লক ফিটিং, যেতিয়া কাম দ্ৰুতগতিত হয়, কাম সদায় আগত। যেতিয়া কাম আগত, তেতিয়া আপুনি আগত। জাপানীজ ইঞ্জিনিয়াৰৰ দ্বাৰা অনুপ্ৰাণিত ভাৰতীয় শিপিনীৰ 30 বছৰৰ আস্থা। কামক আগুৱাই দিয়ে HiKOKI ই-টেক কৰ্ডলেছৰ সৈতে।